সকলো কৃষক বন্ধু সকললৈ আন্তরিক শুভেচ্ছা জ্ঞাপন কৰিছো। হাটশিমরি কাস্টম হায়ারিং সেন্টারে সরিয়হ চপোৱাৰ বাবে বিশেষ সুবিধা আগবঢ়াইছে। সরিয়হ চপোৱাৰ সময় হৈছে। আপোনাৰ যদি সরিয়হ চপাব লাগে আমাৰ লগত যোগাযোগ কৰিবলৈ অনুৰোধ জনোৱা হৈছে। লগতে আমাৰ এফপিসিৰ সদস্য মেম্বাৰসকলে বজাৰ মূল্যতকৈ 40% ৰেহাই মূল্যত সেৱাখন ল'ব পাৰিব। তো গতিকে আমাৰ কৃষকসকলক অনুৰোধ কৰা হয় যে আপোনালোকে এই ভিডিঅ'খন শ্বেয়াৰ কৰিব যাতে সকলো কৃষকে গম পায় আৰু সেৱাখন ল'ব পাৰে। লগতে আমাৰ হাটশিমৰি ফাৰ্মাৰ্ছ প্ৰডিউচাৰ কোম্পানী লিমিটেডৰ এখন নতুন চেনেল ইউটিউব চেনেল হয়, আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ কৰিব। ধন্যবাদ।